বিটু বিটু মোৰ কাম এটা আছিলে মানে মই পইচা ওলোৱা নাই এটিএমটো চব চাইছোঁ কি হৈছে মানে কি হ'ল মানে পইচা চইচা নোলোৱা হ'ল এটিএমটো মাৰি লওক কাম হে এইটো খুলিব লাগিব মানে এতিয়া এটিএমটো পুৰা খুলিব লাগিব এতিয়া খুলিলে কেনেকৈ কি হ'ব এতিয়া তইহে জানিবি তই এতিয়া মই কাম কৰি আছোঁ খুলি চাব লাগিব অলপ টাইম দে টাইম আছোঁ বাৰু মই আছোঁ ইয়াতে আছোঁ চাই দে দাদা আপুনি কি এটিএমটো খুলিব এতিয়া এটিএম খুলি চাওঁ মানে পাতি যোনটো আছে যে ইয়াৰ যোনটো পাতিটো সেইটো পাতিটো এৰাই বেলেগ এটা লগাম বেলেগৰ এটিএমৰ ইয়াৰ পাতি লগাই দিম আচ্ছা এটিএমটো চলিব চলি যাব ন এইটো ভ্যালিডিটি স্যার একটু আপুনি ভালকে এইটো হ'ব না এইটো হ'ব আপুনি আগত কৰিছে এনেকা মোকতো লাগা নাই এটিএম তেনেকা মইতো ভাবো এটিএমটো চিপ সিস্টেম হয় বুলি এটা আপুনি এটিএমটো সিঙিয়ে পেলাই আছে না এইটো বেলেগ লগাম যে এটা লগে লগে পইচা ওলাব না বনাই দিয়াৰ লগে লগে পইচা ওলাব এইটো দাদা কি হৈছিল দাদা এটিএমটো আপোনাৰ হৈছিলে কি একচুৱেলি মানে এটিএমটো তাত লৈ গৈছিলোঁ এটিএমত মই মাৰিলোঁ পইচা মাৰাৰ পিছত মানে কি হ'ল নোলায় পইচা আচ্ছা মই গ'লো মই মনৰ ঘৰত গৈ পেলাই টেনশ্যন হৈ আছে মোৰ মই ভাবিলোঁ মোৰ লগৰটো আছে বিটু তাত যাওঁ মানে এটিএম মেকানিক হয় বুলি গম পায় মানে এটিএমটো খুলি ভাঙি চিঙি তেখেতে বনাই বুলি গম পায় আপুনি বনাই বুলি গম পাওঁ তাৰপিছত মই আহিলোঁ আহি পেলাই এতিয়া বিটুক দিলোঁ এতিয়া বিটু কি কৰে এতিয়া এটিএমটো এটিএম তেখেতে ভাঙিছে এতিয়া খুলিছে ইয়াৰ এইটো কি কৰি এইটোতো ৰিডিং কৰে আপুনিতো ফালি পেলাই আছে এইটো নবনিব মানে আপুনি এতিয়া খুলিলে নহ'ব নহয় এতিয়া মোক যেনেকৈ দিছিলোঁ সেনেকৈ এটিএম লাগিব এতিয়া এইটো এটা খুলি দিলে ডাঙৰ কথা হৈ গ'ল এইটো পইচা নোলাব এতিয়া মোৰতো চব দৰকাৰ হৈ আছে পইচাৰ কাৰণে লৈ হৈ গ'ল কি হৈ গ'ল এটিএম হৈ গ'ল 300 টকা কি 300 টকা কিহৰ 300 এতিয়া মোক পইচা ওলাম কেনেকৈ ওলাম এটিএমত গ'লে সোমালে ওলাব নহয় চাফা কৰি বেলেগ ওলাই দিলোঁ ট্ৰেকিং ডিভাইচটো বেলেগ হৈ গ'ল এতিয়া আজি বিহু বতৰ এটিএমটো দিলোঁ বনাবলৈ এতিয়া মোৰ পইচা নাই এতিয়া কি কৰে কৰক আৰু এইটো হৈ গ'লতো এতিয়া কেনেকৈ হ'ল এইটো কেনেকৈ আছিলে চেঞ্জ কৰি দিলোঁ নহয় এই কালা কালাৰটো কি হ'ল আৰে কালা এইটো ওলাই যাব কালা এইটো কালাৰটো মোক লগাই দিয়ক তেতিয়া এইটো কালা এইটো কালা এতিয়া এইটোত নাই যে এইটোত নাই চবত নাথাকেতো কেনেকৈ কেনেকৈ ৰং আছে এইটো কেনেকৈ ৰং এক্সিছ বেংক লিখা আছে ইয়াত লিখা আছে নেকি ইয়াতে আছিলে কালা কালাৰটো নাই ভাই ইয়াত যোনটো চেঞ্জ কৰি দিলোঁ মই চেঞ্জ কৰি বেলেগ লগালোঁ সেইটো হৈ গ'ল এতিয়া আমি এটিএমত সোমাই পইচা ভৰাই ওলাব